কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 হৰি ৰাম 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 কৃষ্ণ কৃষ্ণায় বাসুদেৱায় দৈৱকী নন্দনায় নন্দ গোপ কুমাৰায় গোবিন্দায় নমো নমঃ নমঃ পঙ্কজনাভায় নমঃ পঙ্কজমালিনে নমঃ পঙ্কজ নেত্ৰায় নমস্তে পঙ্কজঙ্ঘায় বসুদেৱ ভূতং কৃষ্ণং কংসং চানুৰমৰ্দনং দৈৱকী হৃদয়ানন্দং কৃষ্ণং বন্দে জগদ্গুৰুং হৰি ৰাম কংকুৰুতি বাচলং পংগু লংঘয়তে গিৰিম যৎকৃপা তমহং বন্দে পৰমানন্দ মাধৱ হৰি ৰাম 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 কৃষ্ণ শ্ৰীকৃষ্ণ বৈকুণ্ঠ প্ৰয়াত প্ৰথম কীৰ্তন মাধৱ পদ্মনাভ ভগৱন্ত নাৰায়ণ নৰসিংহ বুলন্ত সুকে শুনা পৰীক্ষিত এহি মতে কৃষ্ণে বলু সহিত সমস্ত দৈতৰ চিন্তিয়া মাৰ লীলায়ে হৰিলা ভূমিৰ ভাৰ গুণন্ত জগতৰ পতি পাছে দুঃখ মহাযদু বংশ আছে ত্ৰৈলোক্য বিজয়ী একৈক বীৰ নুগুচিল কিছু ভাৰ ভূমিৰ যিহেতু সবাৰো আমি আশ্ৰয় কাহাতো হন্তে নাহি পৰাজয় কন্দল লগাই আসম্বাৰ মাৰে পৃথিৱীৰ ভাৰ হৰি বহেলে এই গুণে পাছে যাদৱ কুলে দিয়াইলা প্ৰভু বিপ্ৰশাপ চলে মিলিল বিমংগল দাৰ কাত সবাৰো মনে কৰে উৎপাত ব্ৰহ্মাক আৱৰি ত্ৰিদিশ জাত আখিল আছে বেদাৰ কাক কৃষ্ণৰ দৰ্শন অভিলাষে ৰহিল বিমান জুৰি আকাশে মহাসমৃদ্ধি দেখি দ্বাৰকাৰ বিস্ময় ভৈল আতি দেৱতাৰ কৃষ্ণক পাছে দৰ্শন পাই অদ্ভুত ৰূপক আছিল চাই ত্ৰিপিতি নাহি শান্ত এক দৃষ্টি কৰন্ত শিৰে পাৰিজাত বৃষ্টি কৃতাঞ্জলি কৰি এক যুগুতি তৈৰে পৰা হবে কৰন্ত তুতি নমো নমো কৃষ্ণ তজু চৰণে যাহাক পৰম ভকত জনে হৃদয়ত চিন্তে কৰি প্ৰবন্ধ অপ্ৰয়াসে তৰে সংসাৰৰ বন্ধ
গুণা মায়াক কৰি আশ্ৰয় আত্মাত স্ৰজাজত জীৱ ছয় স্ৰজন পালন কৰা কোনে নপাৱে লাগয়ে কুদুখ গুণে তোমাৰ শুনিয়া গুণ চৰিত্ৰ জিমতে হুয় লোক পবিত্ৰ জ্ঞান দান তপ বেদ আচাৰে হিমতে শুদ্ধ কৰিবা কণৰে তোমাৰ ইহব লীলা চৰিত্ৰ তাক শুনে ভনে যিটো কলিত অনেক পুৰুষ কৰি উদ্ধাৰ সংসাৰৰ সুখে হুয় পাৰ সুৰখ সহস্ৰ পত্নী সকলে অনেক ভাৱদ ৰখায় চলে মনক মতিবে নোৱাৰে যাৰ হেন কৃষ্ণ পাৱে লতি আমাৰ কৃষ্ণক আগত দেখি প্ৰত্যেক কৰিলে কটুতি আৰু অনেক নকৈলো পদবী স্তৰক দৰে বোলো হৰি হৰি সমস্তনৰে দ্বিতীয় কীৰ্তন ঘোষা শিৱ সাৰংগ ধৰি মধুসূদন দৈত্যাই হে আকাশত থাকি ব্ৰহ্মা বোলে তুতি বাণী মাতন্ত কৃষ্ণক প্ৰভু শুনা চক্ৰপাণী এখন দিবাক লাগি পৃথিৱীৰ মহাভাৰ দৈৱকীৰ গৰ্ভে আহি ভৈলা অৱতাৰ দুষ্ট ৰাজা গণক মাৰিলা কৰি লীলা সমস্ত ৰাখিলা প্ৰভু ধৰ্ম কথা পিলা সমস্ত লোকৰ কৰি পাপৰ প্ৰলয় দহু দিশে প্ৰকাশে তোমাৰ যশয় যদুকুলে অৱতৰি আছা দামোদৰ পঞ্চিশ অধিক গৈল শতেক বৎসৰ দেৱ কাৰ্য লাগে মানে সাধিলা সকলে কুলকো নাখিলা প্ৰায় বিপ্ৰশাপ চলে পৃথিৱীক এৰিয়াবে আশা নিজ স্থান আমি হব কিশোৰক কৰা পৰিত্ৰাণ মাধৱে বুলন্ত শুনি উক প্ৰজাপতি পৃথিৱীক এৰি বেয়া মাৰ আছে মতি কিন্তু যেৱে যাওঁ যদু কুলন সংহৰি ভাৰে ভৰে দুনাই তল যাইবে বসুন্ধৰি আগে আমি ইটো যদু কুল কৰি ক্ষয় তেবে সে চলিব ব্ৰহ্মা তোমাৰ নিলয় শুনি ব্ৰহ্মা প্ৰণামিয়া কৰি কৃতাঞ্জলি ত্ৰিদশে সহিতে নিজ স্থানে গৈলা চলি দ্বাৰকাত অনেক মিলা উৎপাত প্ৰত্যেকে দেখাৱে যেন প্ৰজাৰ বিঘাত
ভুলিলত বাণী কৃষ্ণে বংশক শুনাই প্ৰভাসক যাইব আমি এৰি তু ঠাই আমাৰ বংশত হুয়া আছে ৰিকি সাপ ঘূৰ উৎপাত দেখি মিলে হৃদি তাপ আজি যাইব প্ৰভাসক কৰিয়া উদ্যোগ তৈতে স্নানী চন্দেৰাই লন্ত জক মাৰুগ দৈখ সাপক গুচিল পাই লন্ত পূৰ্ণ কলা হেন জানি যদু গণে তৈকে লাগি চলা হবংকে আমিও বয়া তৈতে কৰি স্নান বিপ্ৰক ভোজন কৰাই দেউ মহাদান দান পুণ্যে হুৱে ঘূৰ দুৰ্গতি নিচাৰ যেন মহানাৱে সাগৰত কৰে পাৰ কৃষ্ণৰ বচন শুনি যদুগণ তীৰ্থক যাইবাক হবে কৰিল যতন লগৰা লগৰি কৰি ভৈল কাছ পাৰে ৰথত তুলিল আনি অনেক সম্ভাৰ নিশানকো বাই হবে এক স্নান ভৈল বাল বিদ্ৰশ্ৰী মাত্ৰ নগৰত ৰৈল ধনিল শংকৰে কৃষ্ণ চৰণত ধৰি পাতক স্বৰূপ ডাকি বোলা হৰি হৰি তৃতীয় কীৰ্তন ঘোষা পৰমানন্দ ৰাম জুনু চৰহ মুখ হৰি জুনু তেজি যাহা মুখ যাইবে যদু গণে কাছে ভক্ত উদ্ধৱৰ পাছে বিমংগল দেখি কাম্পে কায় কৃষ্ণৰ বচন শুনি মনে বিমিয়ৰিকি গুণি বুজিলন্ত হবে অভিপ্ৰায় বিৰলত হৰিনাশ কৃষ্ণৰ চাপিয়া পাশ হিৰে প্ৰণামিলা পাৱ চুই অন্তৰ্গতে তনুতাৱে মাধৱক নম্ৰ ভাৱে বুলিলন্ত কৃতাঞ্জলি হুই যাদৱ বংশক তুমি সংহৰি এৰিবা ভূমি অৱশ্যে জানিলো আক আমি সিকাৰণে ঋষি সাপ ব্যৰ্থ নকৰিলা বাপ তুমি হুয়া জগতৰ স্বামী তোমাৰ চৰণ এৰি নিমিষকো প্ৰভু হৰি থাকিবে নপাৰো একো স্থান তুমি এৰি গলে মোৰ মিলিবে সন্তাপ ঘোৰ অৱশ্যে চাৰিব মোৰ প্ৰাণ তুমি তপ জপ পুণ্য তুমি বিনা দেখো শূন্য দিনতে আন্ধাৰতি জগত অনেক কাৰ পুণ্য কৰো দুয়ো চৰণত ধৰো লয়া যায়ো আমাক লগত খামকে অমৃতময় তোমাৰ চৰিত্ৰ চয় তাক মাত্ৰ শুনে যিটো নৰে তাহাৰ উপজে ভাৱ নচাৰে তোমাৰ পাৱ আন বিষয়কো পৰিহৰে হয়নে ভোজনে স্নানে তোমাৰ ৰহস্য স্থানে সদা সেৱা কৰি থাকো আমি তুমি জীৱ তুমি প্ৰাণ তুমি বিনা নাহি আন কিমতে বৰ্তিব আবে স্বামী অৱশেষ উপহাৰ
চাৰ বস্ত্ৰ অলংকাৰ তোমাৰে হে পিন্ধু সৰ্বদায় তোমাৰ উচিষ্ট খায়া তৰিবু দুষ্টৰ মায়া হেনকে আছিল অভিপ্ৰায় যোগী গণে শ্ৰম কৰি প্ৰবন্ধে সমাধি ধৰি হবে কৰ্ম বন্ধ কৰি কিয়ন তোমাৰ সংসাৰ নয় দেখে হবে ব্ৰহ্মময় তেবেহে তোমাত যায় লীন আমি যত গৃহবাসী কৰ্মপথে ভ্ৰমুৱাসী ভজিলো চৰণ তোমাৰ তোমাক হিয়াত স্মৰি তোমাৰ কীৰ্তন কৰি তোমাৰ কথাই শুইব পাৰ চৰণ ছত্ৰ কৈতো উপকিয়া থাকে যিটো সিটো এৰাই সংসাৰৰ তাপ হেন পদ এৰি ক্ষণে কুনি জীবু হৰি নিউ লগে জগতৰ বাপ অনেক কাৰ পুণ্য কৰি কৃষ্ণৰ আগত কৰি জুৰিলন্ত উধৱে কন্দন দেখি দুখ ভকতৰ আহিলা দামোদৰ উধৱক বুলিলা বচন স্বৰূপ জানিলা তুমি এৰিবা চাও ভূমি সংসাৰিলা পৃথিৱীৰ ভাৰ দেৱৰো সাধিলা কাজ তোমাত নাহিকে বাজ কলিৰো চিন্তিবু মহামাৰ হাতলি নৱসানে সমস্তে দ্বাৰকামনে সাগৰৰ জলে যাইবে তল আমি এৰিলা ভূমি হৈত নাথাকিবা তুমি লোকত মিলিবে বিমংগল পিৰিবে দুৰ্জন কলি সতৰে যায়ো কচলি এৰা বন্ধু বান্ধৱৰ স্নেহ মই আত্মা হেন জানি তোমাক বান্ধৱ মানি দেখাবি ন আপোনাৰ দেহ যত দেখা যত শুনা যতে কমনত গুণা সমস্তে জগতৰ হবে মায়া ময় নহম সমস্তে জগত হৰি যাইবুনি জানিবা নিশ্চয় কৰি গুচায়ু বুদ্ধিৰ ইটো ভ্ৰম জ্ঞান যুগ কৰ্ম যুগ পৰম ভকতি যুগ সমস্তে কহিলা উদ্ধৱত সাংখ্য যুগ যত আছে উদ্ধৱে জানিলা পাছে মাধৱৰ পদ প্ৰসাদত দুনাই পুতাঞ্জলি ধৰি কৃষ্ণক প্ৰণাম কৰি বুলিলন্ত হুয়া নম্ৰ কায়া জানিলো তুমি কি সঁচা আন যত হবে মিছা তথাপি দুষ্ট জমুহ মায়া বিষয়ৰ দুখ জানি তথাপিতো একো প্ৰাণী নেৰে দুনাই তাকে ভুঞ্জি মৰে গলত বান্ধিয়া পাঘে কাটিবা কনে চাগে যেন নিৰ্জতাতি কৰে অনেক ভৰ্ৎসনা পাই উচিষ্ট ভুঞ্জিবে যাই যেন হাতী কুকুৰ নিৰ্গতে কহিউক স্বৰূপত ইটো ঘোৰ বিষয়ত বিৰকতি হুয়াকে নমতে অনেক ভৰ্ৎসনা পাই উচিষ্ট ভুঞ্জিবে যাই যেন হাতী কুকুৰ নিৰ্গতে কহিউক স্বৰূপত ইটো ঘোৰ বিষয়ত বিৰকতি হুয়েকে নমতে।
নৰহৰি কিয়ে ৰাম নিচাৰিয়া নিৰুনাৰায়ণ মাথাত ধৰি তুলি তোমাৰ চৰণ উদ্ধৱক সমুদিত মাকন্ত কৃষ্ণয় পাছে কৰ্মবন্ধে ৰাজেশ বন্ধ দ্বাৰ আছে বৈষ্ণৱৰ সংগ ভিতু লয়বৰ প্ৰথমত মোহৰ চৰিত শুনিমে ভকত মোৰ নাম কীৰ্তন কৰিবু সৰ্বক্ষণে হৃদয়ত মোৰ ৰূপ চিন্তিব যতনে মোৰ যশ গায়া যিটো কৰে গীত নাহি তাৰ চিন্তা সিটো মইল কীট শুনিও নব আগে ৰহস্য ভকতি কৰিবা অভ্যাস তুমি স্থিৰ কৰি মতি সমস্ত ভূততে ব্যাপী আছো মই হৰি ভবাটো মানিবা তুমি বিষ্ণু বুদ্ধি কৰি চৰণৰ চাণ্ডালন নিবিচাৰে কুল দাঁতত চুৰত যেন দৃষ্টি এক তুল নিচত সাধুত যাৰ ভৈল এক জ্ঞান তাহাকে পণ্ডিত বুলিয় সৰ্বজন বিশেষত মনুষ্যগণত যিটো নৰে বিষ্ণু বুদ্ধি ভাৱে সৰ্বদাই মান্য কৰে হবে নষ্ট হুয়ে তেনে তব ক্ষণে তাৰ দেখি হাকি গণে জুনু বেৰি মই সাধু যিটো চুৰ হেন লজ্জাৰি কুকুৰ চন্দান গদৰ ভৰু আত্মা ৰাম জানি বাকু পৰি কৰিবা প্ৰণাম সমস্ত ভূতত বিষ্ণু বুদ্ধি নেওহে জানে বাক্য মনে এবাৰ কিবা এহি ভাবে বিষ্ণুময় দেখে যিটো সমস্ত জগত জীৱন্তে মুকুট হুৱে অচিৰ কালত সকলো প্ৰাণীক দেখি বাহাত্ম উপায় মধ্যত ইটো অতিশয় মোৰ ইটো ধৰ্মৰ সৰু নাহি হানি যিহেতু মৰ্মকে মই কলো তত্ত্ববাণী দাম্ভিক সতত নকহিবা ইটো তত্ত্ব সদা উপদেশ দিবা বৈষ্ণৱজনক স্ত্ৰী ক্ষুদ্ৰে কৰে যদি আমাক ভকতি তাহাত কহিব ইটো জ্ঞান মহামতি আক ভক্তি কৰি পঢ়ে যিটো জ্ঞানী লোক মহাবুদ্ধ হুয়া জ্ঞান দীপে দেৱে জানিলা উদ্ধৱ আবে দিলো উপদেশ তোমাৰ কি সুখ মোহ গুচিলা নিশেষ ব্ৰহ্মাহৰ উদ্ধ লক্ষ্মী প্ৰিয় জায়া পৰম সুন্দৰ মূৰ দেখাইতো কায়া সবাতো অধিক তুমি মোৰ প্ৰিয়তম নাহি আন বান্ধৱ উদ্ধৱ তুমি সম ভকতেহে মোৰ হৃদি জানিবা নিশ্চয় ভকত জনৰ জানা আমি হে হৃদয়
মই বিনা ভকতে নিচিন্তে কিছু আন ভকতত মৰে কৰে মই নিচিন্তু আন। পঞ্চম কীৰ্তন। কমলাপতি ৰাম মূৰমতি তোমাৰ চৰণ উদ্ধৱে কৃষ্ণৰ ফুলবাণী কীৰ্তঞ্জলি ভৈলা মহামানী পাতিবে নপাৰি আচাৰহি চকুৰ ফুলত হৰে ৰহি স্নেহত আকুলে কৰ মন ধৈৰ্য ধৰি ভৈল সিন্ধুখন আগবাঢ়ি গৈলা ধীৰে ধীৰে কৃষ্ণৰ চৰণ চুয়সিৰে বুলিলা কৰিয়া নমস্কাৰ গুচালা মোহৰ অহংকাৰ সূৰ্যৰুকা পদতিটো থাকে তাক কিয় লগালে আৰধাকে কিনো কিবা ভিত্তিক কৰিলা বিজ্ঞানক দিব দিলা প্ৰভু এৰি তোমাৰ পাৱক কোনোজনে বুজিবে আনক মোহ পাপ বিষয়ত কৰিলা উল্লাস দূৰ হৈলা বান্ধৱ স্নেহ দেখো বিন আপোনাৰ দেহ নমো নমো যোগেশ্বৰ হৰি ভাতি কহি খায়ো ভাল কৰি মুক্ত অৱস্থাটো মোৰ নেৰে যেন তোমাৰ চৰণ মাধৱে বুলন্ত এহি যুগ বদৰিকা শ্ৰমক অলকানন্দৰণে এৰিবে সমস্ত পাপ গণে পিন্ধিবা বাকলি বহন বন ফল কৰিবা ভোজন থাকিবা ইন্দ্ৰিয় কদমি হৈবা শান্ত মনক নিয়মি আমাক সুৰিবা বাক্য মনে মোৰ ৰূপে চিন্তিবা যতনে সংসাৰৰ বন্ধে হৈবা হীন তেবে চিতে মোহে যাইবাহীন যিটো জ্ঞান শিকাইলো তোমাক বিচাৰিয়া কিবা তাক পাইবা তাৰ অল্পতে প্ৰমাণ এই ক্ষণে এৰাইতো স্থান তৰিবাহা সংসাৰৰ ক্লেশ দিবাহা অনেক উপদেশ বলিলা শংকৰে কৃষ্ণ পদে হৰি হৰি বুলা সভাপদে ভনিলা শংকৰ কৃষ্ণ পদে হৰি হৰি বুলা সভাপদে। ষষ্ঠ কীৰ্তন হৰি হৰি জগন্নাথ পদ হেনে দেৱে বুলিলা মাধৱে শৰায়ুৱে উঠিলা উধাৰে বান্ধৱৰ চেনেহে গৈলহীন কৰিলা কৃষ্ণক প্ৰদক্ষিণ কৰি প্ৰণামিলা কৃষ্ণৰ চৰণে স্নেহে কৰিলা আকুল স্বভাৱ লোকে তিয়ালা দুয়ো এই বুলি জুৰিলা যদপি জানিলা মহাজ্ঞান তথাপিতো চৰে যেন প্ৰাণ মৈলন বিবল আতি স্নেহ
যাইবা খোজতে হৃদি দেহে কৃষ্ণক এৰিব নৰানন্ত চৰণত কৰিয়া কান্দন হৃদি তাপ কৰন্ত উদয়ে চলা চলা বুলন্ত মাধৱে কৃষ্ণক সুধিহ আজ্ঞা জানি উঠি আহি মুদি মহামানী প্ৰভুৰ পাদুকা শিৰে বান্ধি প্ৰণামী নজৰিলা কান্দি কান্দি আগত নবাৰে আৰু হৰি কৰন্ত প্ৰণাম দুনাই পৰি উঠি যান্ত ভৰি পাঁচয় তাৰকা পৰম মহাময় কৃষ্ণৰ চৰণ এৰি যান্ত নজায় ভৰি উলটি শান্ত ধৰিবা কন পাৰ চিত দণ্ডৱতে পৰন্ত ভূমিত দুনাই উঠি কৰন্ত গমন কৃষ্ণৰ বিয়োগে দহে মন কৃষ্ণে যিটো শিখাই দন্ত জ্ঞান কৰিলা হৃদয়ে তাক ধ্যান কৃষ্ণৰ কৰম মাথে লৈয়া দ্বাৰকাৰ বাজ ভৈলা গয়া মাধৱ কৃষ্ণে আহি বুলিলা মাধৱে হেন বাণী দেখা কেন ঘূৰ উৎপাত দ্বাৰকাত মিলিবে বিঘাত স্ত্ৰী বাল বিধ আছে যত কাকো কৰহিয়া দ্বাৰকাত প্ৰভাসক চলি যাওঁ আমি স্নান দান কৰো জলে নামি দানেকে দুৰ্গতি সবে হৰে হৈৰ আশা অন্তৰো ভক্তৰে শুনিবালা বিততি যত সবে আহি ৰৈলা দ্বাৰকাত যতেক পুৰুষে বলিয়াৰ নাৱে বৈলা সাগৰৰ পাৰ ৰথে চৰি গৈলা প্ৰভাসক অশ্লীলন্ত দেৱ ব্ৰহ্মানক কৃষ্ণ কথা শুনা সৰ্বজনে উদ্ধাৰিবে কৃষ্ণৰ কীৰ্তনে মুখ্য পাইবা গৃহ বাসে থাকি জানি হৰি হৰি বোলা নাহি মুখ্য পাইবে গৃহ বাসে থাকি জানি হৰি হৰি বোলা নাহি সপ্ত কীৰ্তন সপ্তমুখা মন শ্ৰীৰাম কৃষ্ণ হৰি বুলি যতনে ধৰিও একান্ত চিত্তে কৃষ্ণৰ চৰণে ভৈল কালগ্ৰস্ত সবে যতে যদু যাক গণ্ডগোল কৰি পিলে বাৰুণী খুৰাক মাধৱৰ মায়ায়ে কৰিলা বুদ্ধি হত মদ্যপানে ভৈলে সবে পৰম উন্মাত উঠিল পৰম ক্ৰোধ হৰিল চেতন অন্য অন্যে কৰে সবে অনেক তৰ্জনা কষ্ট কষ্ট ধৰি সবে ৰণত বহুত আপোনাৰ মাজত গাইলো গুৰ যুদ্ধ টংকাৰীয়া ধনু কবৰিকে বৰধাৰে গদাগদ মুগ্ধ বৰ আশী পৰশু প্ৰহাৰে
কম দেৱৰ লাগিল ঘোৰ যুদ্ধ কৰে ঘোৰ সমৰ সাহিত্য কিয় নিৰুদ্ধ সুভদ্ৰ সংগ্ৰাম জিতে কৰে হুলস্থুল সুমিত্ৰ সুৰথে দুয়ো কৰন্ত তুমুল উলুকে নিশথে ভৈল দুগুৰ কন্দল হতজিত সমে যুঁজে ভানু মহাবল অগ্ৰে বহিতে কৃত ব্ৰহ্মা মহাবল কৰন্ত সমৰ হবে কম্পিত শৰীৰ ভৈল হবে উন্মত চেতন নাহি গাত বৰিকন্ত নিশিত কায়ক সংঘাত পৰিঘপত্ৰিশতাশী কৰন্ত প্ৰহাৰ অন্যে অন্য শত্ৰু মহামাৰ তৰ্জয় কটু কৰে হতাহতি মাধৱৰ মায়াই মোহিত ভৈলাতি ভোজ বিশৃংখ তত যদু বংশ বিষ্ণুৰ মায়াই কবে ভৈল বুদ্ধি ভ্ৰংশ ভূয়াতি বিস্মৃতি পিতৃ কপুতে মাৰে চকুৰে জামাইক ভাই ভাতিক পহাৰে আইলকে ভিনিকি মাৰে আজুক কনাতি খুৰাতে ভতিজা কটা কটি কৰে আতি মিতে মিতে কৰে যুদ্ধ ভাগিনে মাতুলে সুহিদ সুদৰ যেন নচালে বাতুলে ঢুকাইল অস্ত্ৰ ধনু ভাঙিল কুবত প্ৰহাৰে মাধুৰী ধৰি পৰম ক্ৰোধত শৰীৰত পৰে যেন বজৰ সন্ধান বিমূৰ্ছিত হৈয়া যদু গণেশৰে প্ৰাণ আছে ৰাম কৃষ্ণ উঠি হাতক উচাই মাজ পাখি হবা কুবাল দুয়ো ভাই দেখি যদু গণেশ সোধে আগবাঢ়ি গৈল শত্ৰু বুদ্ধি তা সম্বাক মাৰিবাক লৈল ভিকি ৰাম মাধৱে দূৰি লৈ তুলি অনেক যাদৱী সেনা মাৰিলা সমূলি বিপ্ৰসাতে অন্যে অন্যে বংশ ভৈল চল বংশৰ অগণি যেন পুৰে বংশ বন সাগৰৰ তীৰ কধা কিল মৰা হবে এনেকে গুচিল ভাৰ জানিলা মাধৱে পাছে বলভদ্ৰে গৈল সাগৰৰ তীৰ যুগ চিন্তি এৰিলন্ত মনুষ্য শৰীৰ কৃষ্ণৰ অদ্ভুত লীলা শুনিল জন প্ৰাণ থাকে মনে কেহু নেৰিবা কীৰ্তন হেন জানা অন্তকে সতে আছে ধৰি চাৰুক যমৰ দায় ডাকি বোলা হৰি হেন জানে অন্তকে সতে আছে ধৰি চাৰুক যমৰ দায় ডাকি বোলা হৰি।